Τι πάρα πω. Σε κίνη και κουτί. পনীৰ ৰিফাইন আৰু চেনিখিনি মই মিক্স কৰি লোৱা হৈ গ'ল আৰু এতিয়া 3.5 কাপ আটা দিছোঁ আৰু আটাখিনি এতিয়া মই গাখীৰেৰে মিশ্ৰণটো কেকৰ বনাই ল'ম গতিকে অলপ অলপ গাখীৰ দি প্ৰথমতে মই মিশ্ৰণটো বনাই আছোঁ আৰু যিখিনি গাখীৰ মোৰ প্ৰয়োজন হয় যিমানখিনি লাগে সেইখিনিয়ে দিম আৰু কেকটোত মই পানী অলপো ব্যৱহাৰ নকৰোঁ বেকিং সোডা লৈছোঁ মই 2 চামচ আৰু 2 চামচ দি দিম জোখ অনুযায়ী আৰু এতিয়া ভালদৰে এইখিনি মই মিক্স কৰি ল'ম আৰু 1 পেকেট মই ইনো দি দিছোঁ আৰু ইনো দিলে কেকটো বহুত ভাল হয় খাবৰ কাৰণে আৰু এটা ধুনীয়া চেন আহে সেইকাৰণে 1 পেকেট দি দিছোঁ গোটেইখিনি মিশ্ৰণ বনোৱা হোৱাৰ পিছতহে দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে অলপ সময় মিক্স কৰি ল'ম কেকৰ বেটাৰখিনি মোৰ বনোৱা হৈ গ'ল এতিয়া কেকৰ বেটাৰখিনি চাইডত ৰাখি দিছোঁ আৰু কেক বনাবৰ কাৰণে মই টিফিন বাতি এটা লৈছোঁ টিফিন বাতিটোত অলপ ৰিফাইন তেল দি দিম আৰু ৰিফাইন তেলখিনি দি অলপ মই হাতেৰে ভালদৰে লগাই ল'ম টিফিন বাতিটোত আৰু লগাই লোৱাৰ পিছত অলপ আটা দি দিম আটাখিনি চাৰিওফালে মই টিফিন বাতিটোত লগাই ল'ম তেতিয়া কেকৰ বেটাৰটো দিলে কেকটো ভাল হ'ব আটা অলপ দি দিলে আৰু এই আটাখিনি দি দিলোঁ এতিয়া চাৰিওফালে মই লগাই আছোঁ আৰু তাৰপিছত মই কেকৰ বেটাৰখিনি দি দিম আৰু আজি মই কেক বনাম কেৰাহীত কেৰাহীটো দি দিলোঁ জুইত আৰু 3 মিনিটমান সময় মই অলপ গৰম হ'ব দিম কেৰাহীটো আৰু এয়া চাওক মোৰ কেৰাহীটো গৰম হৈছে এতিয়া নিমখ দি দিম কেৰাহীটোত নিমখখিনি দি হাতেৰে মই বহলাই দি দিম
আৰু হেতিয়া ইয়াৰ ওপৰত এটা মই হৰু বাটি দিম আৰু স্টেন থাকিলে স্টেনৰ ব্যাপারে মনসলত না কাৰণে মই এটা হৰু বাটি দিছো আৰু বাটিটোৰ ওপৰত মই এতিয়া কেকৰ বেটাৰখিনি দি দিম আৰু কেকৰ বেটাৰখিনি দিয়াৰ পিছত মই ঢাকন লগাই থৈ দিম আৰু আধা ঘণ্টামান পিছত মই চেক কৰিম কেকটো হৈছে নে নহয় আৰু খৰিত বনালে জুইটো একদম বেছি কৈ আপোনালোকে নিদিব মই অলপ অলপ জুইটো দি দিম জুইটো চাই থাকিলে হল কেকটো আৰু আধা ঘণ্টাৰ কাৰণে চাব নালাগে আৰু এইফালে চাহ খাই খাই আইতা ককাক আৰু নাতিনীয়ে কথা পাতিছে আৰু আমাৰ ঋষি আহিলে আমাৰ ঘৰত বেছিকৈ নাথাকে খুৰীমাহঁতৰ ঘৰতে থাকে আৰু খুৰীমাহঁততে ৰাতি